নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ পোষ্ট অফিচ লাইফ ইঞ্চুৰেঞ্চ পলিচি সম্পৰ্কত, অৰ্থাৎ ডাকঘৰৰ জীৱন বীমা সম্পৰ্কত আজি আমি আলোচনা কৰিম। ডাকঘৰৰ জীৱন বীমা কেই প্ৰকাৰৰ আৰু এই জীৱন বীমাৰ সুবিধা কোনে কোনে ল'ব পাৰে, লগতে ডাকঘৰত যদি আপুনি ইঞ্চুৰেঞ্চ কৰে তেতিয়াহ'লে আপুনি কি কি সুবিধা পাব, ডাকঘৰত ইঞ্চুৰেঞ্চ কৰিলে আপোনাৰ কি লাভ হ'ব, সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। আৰু ডাকঘৰত বিভিন্ন ধৰণৰ পলিচি আছে, যিবিলাক পলিচি সুবিধা লৈ আপুনি আপোনাৰ ভৱিষ্যত সুৰক্ষিত কৰিব পাৰে। পোষ্ট অফিচ লাইফ ইঞ্চুৰেঞ্চৰ দুটা ভাগ আছে, এটা কোৱা হয় PLI আৰু আনটো হ'ল RPLI। এতিয়া PLI কি? PLI হ'ল পোষ্টেল লাইফ ইঞ্চুৰেঞ্চ, অৰ্থাৎ ডাক জীৱন বীমা। RPLI হ'ল ৰুৰেল পোষ্টেল লাইফ ইঞ্চুৰেঞ্চ। ৰুৰেল পোষ্টেল লাইফ ইঞ্চুৰেঞ্চ মানে হ'ল গ্ৰামীণ ডাক জীৱন বীমা। PLI আৰু RPLI কোনে কোনে খুলিব পাৰে সেই সম্পৰ্কে আপোনালোকে প্ৰথমতে জানি লওক। PLI অৰ্থাৎ পোষ্টেল লাইফ ইঞ্চুৰেঞ্চ পলিচি সেইসকলেহে খুলিব পাৰে যিসকল চৰকাৰী চাকৰিয়াল, অৰ্থাৎ ষ্টেট গভৰ্ণমেণ্টৰো হ'ব পাৰে, চেণ্ট্ৰেলৰো হ'ব পাৰে। আৰু ৰুৰেল পোষ্টেল লাইফ ইঞ্চুৰেঞ্চ সেইসকলৰ বাবে যিসকলৰ কোনো ধৰণৰ চাকৰি নাই। এতিয়া পোষ্টেল লাইফ ইঞ্চুৰেঞ্চ অৰ্থাৎ PLI যদি আপুনি কৰিব খুজিছে তেতিয়াহ'লে আৰু এটা কথা আপোনালোকে জানি থওক, যদি আপোনাৰ প্ৰভিডেণ্ট ফাণ্ড আছে তেতিয়াহ'লে আপুনি PLI কৰিব পাৰে, আৰু যদি আপোনাৰ প্ৰভিডেণ্ট ফাণ্ড নাই তেতিয়াহ'লে আপুনি RPLI কৰিব লাগিব। যদি PLI আপুনি খুলিব খোজে তেতিয়াহ'লে আপোনাৰ মিনিমাম এজ হ'ব লাগিব 19 years, অৰ্থাৎ 19 বছৰৰ পাছতহে আপুনি PLI খুলিব পাৰিব, আৰু মেক্সিমাম এজ আপোনাৰ 55 years। নেক্সট, আপুনি যদি RPLI খুলিব খুজিছে তেতিয়াহ'লে মিনিমাম এজ 19 years আৰু মেক্সিমাম এজ 55 years, অৰ্থাৎ এই দুয়োখন পলিচিৰ ক্ষেত্ৰত যিখিনি ৰুল সেইখিনি প্ৰায় একেই হয়। যদি PLI খোলে তেতিয়াহ'লে আপোনালোকৰ মিনিমাম চাম এচিয়ৰ 20,000 হ'ব পাৰে আৰু মেক্সিমাম 50 লাখ হ'ব পাৰে। নেক্সট, আপোনালোকে যদি RPLI কৰিব খুজিছে তেতিয়াহ'লে মিনিমাম আপোনালোকে 10,000 চাম এচিয়ৰ আপোনালোকৰ হ'ব পাৰে আৰু মেক্সিমাম 10 লাখ হ'ব পাৰে। PLI পোষ্টেল লাইফ ইঞ্চুৰেঞ্চ পলিচি সকলোতকৈ এখন পুৰণা ইঞ্চুৰেঞ্চ পলিচি হয়, যিটো পলিচি আৰম্ভ হৈছিলে 1884ত, অৰ্থাৎ 1884 চনত 1 ফেব্ৰুৱাৰীতে কি হৈছে PLI আৰম্ভ হৈছে ডাকঘৰত। ভাৰতবৰ্ষৰ এখন অতি পুৰণা জীৱন বীমা আঁচনি। টাইপছ অফ PLI পলিচিছ। PLI পলিচিৰ বিভিন্ন ধৰণৰ ভাগ আছে, বিভিন্ন ধৰণৰ টাইপ আছে, সেই টাইপখিনি আপোনালোকে জানি থওক। কিন্তু লগতে এইটো কথাও আপোনালোকে জানি থওক যে PLI পলিচি যিকেইখন সেই একেই পলিচি 6খন পলিচি কি হৈছে RPLIও আছে, অৰ্থাৎ আপুনি যদি PLI খোলে তেতিয়াও আপুনি 6খন পলিচি সুবিধা ল'ব পাৰে, তাৰে যিকোনো এখনৰ আপোনালোকে ল'ব পাৰে, বা PLI যদি আপোনালোকে কৰে তেতিয়াও আপোনালোকে এই 6খন ইঞ্চুৰেঞ্চ পলিচিৰ সুবিধা ল'ব পাৰে। এতিয়া এই পলিচি কেইখন কি কি চাওক। PLI অফাৰ দ্য ফলোয়িং 6 টাইপ অফ ইঞ্চুৰেঞ্চ পলিচি। পলিচিখন হ'ল হোল লাইফ এচুৰেঞ্চ, হোল লাইফ এচুৰেঞ্চ পলিচি, যিখনক কোৱা হয় সুৰক্ষা জীৱন বীমা। নেক্সটখন হ'ল এণ্ড'মেণ্ট এচুৰেঞ্চ, যিখনক কোৱা হয় সন্তোষ। পলিচিখন হ'ল কনভাৰ্টিবল হোল লাইফ এচুৰেঞ্চ, যিখনক চমুকৈ কোৱা হয় সুবিধা। নেক্সট আহিলে এণ্টিচিপেটেড এণ্ড'মেণ্ট এচুৰেঞ্চ, যিখনক কোৱা হয় সুমংগল। আৰু নেক্সট হ'ল জইণ্ট লাইফ এচুৰেঞ্চ, যিখনক কোৱা হয় যুগল সুৰক্ষা। আৰু নেক্সট আহিলে চিলড্ৰেন পলিচি, বাল জীৱন বীমা। গতিকে আপোনালোকে ডাকঘৰৰ এই 6খন ইঞ্চুৰেঞ্চ পলিচিৰ যিকোনো এখনৰ সুবিধা গ্ৰহণ কৰিব পাৰে। PLI কেতিয়া অ'পেন কৰিব পাৰিব? PLI ইজ নট ফৰ অল দ্য চিটিজেনছ অফ ইণ্ডিয়া। এতিয়া PLI সকলোৰে কাৰণে নহয়, ইতিমধ্যে মই আপোনালোকক কৈছোঁৱেই। টিল September 2017 ইট ৱাজ এক্সক্লুচিভলি ফৰ দ্য এমপ্লয়িজ অফ গভৰ্ণমেণ্ট এণ্ড ছেমি গভৰ্ণমেণ্ট অৰ্গেনাইজেশ্যন এজ গিভেন বিল'। এতিয়া আপোনালোকে মন কৰক যে PLI আপোনালোক সকলোৱে খুলিব নোৱাৰে। যিসকল গভৰ্ণমেণ্টৰ হয় বা ছেমি গভৰ্ণমেণ্ট অৰ্গেনাইজেশ্যনৰ চাকৰিয়াল হয় তেওঁলোকেহে কি কৰিব পাৰিব, এই PLI পলিচি কৰিব পাৰিব। From 19 September 2017, PLI has been extended to the employees of certain private sectors. কিছুমান ব্যক্তিগত খণ্ডৰ চাকৰিয়ালেও কি হয় PLI খুলিব পাৰিব। ইতিমধ্যে আপোনালোকক যিবিলাকৰ প্ৰভিডেণ্ট ফাণ্ড থাকিব তেওঁলোকে কি হৈছে PLI কৰিব পাৰে। আজি PLI বৈশিষ্ট্যখিনি কি কি চাওক। ছেফ ইনভেষ্টমেণ্ট, এইটো আচলতে ডাকঘৰৰ প্ৰতিখন স্কিমৰেই এটা বৈশিষ্ট্য হয়। ইয়াত বিনিয়োগ কৰিলে কেতিয়াও লোকচানৰ সন্মুখীন নহয়, যিহেতু চৰকাৰৰ আণ্ডাৰত থাকে ডাকঘৰ, গতিকে ইয়াৰ বেকগ্ৰাউণ্ডত চৰকাৰ থাকিব, গতিকে ইয়াৰ কি হৈছে ৰিটাৰ্ণটো গেৰাণ্টেড হয়। লগতে
ইনকাম টেক্স আপোনালোকে বেনিফিট পাব আৰু কম্পেয়াৰ টু আদাৰ ইঞ্চুৰেঞ্চ প্ৰভাইডাৰ্ছ PLI প্ৰভাইডছ দ্য হাইয়েষ্ট ৰিটাৰ্ণ বোনাছ উইথ দ্য লৱেষ্ট প্ৰিমিয়াম। এইটোৱে চবতছে গুৰুত্বপূৰ্ণ কথা যে ইঞ্চুৰেঞ্চ পলিচি এতিয়া ঢেৰ আছে। আপোনালোকে ডাকঘৰত কিয় ইঞ্চুৰেঞ্চ কৰিব, যিহেতু ডাকঘৰৰ ইঞ্চুৰেঞ্চ পলিচিয়ে আপোনালোকক ৰিটাৰ্ণ দিব, হাইয়েষ্ট ৰিটাৰ্ণ দিব, বোনাছ আপোনালোকে মানে যথেষ্টখিনি বেছি পাব কম্পাৰেটিভলি আপোনালোকে অন্য যিবিলাক ইঞ্চুৰেঞ্চ পলিচি আছে সেইবিলাকতকৈ আপোনালোকে ইয়াত হাইয়েষ্ট ৰিটাৰ্ণ পাব আৰু সেইটো কাৰণে আপোনালোকে ডাকঘৰত ইঞ্চুৰেঞ্চ কৰিব পাৰে। ইউ কেন কণ্টিনিউ দ্য পলিচি ইভেন আফটাৰ লিভিং অৰ ৰিটায়াৰিং ইয়'ৰ ছাৰ্ভিচেছ। এতিয়া পলিচি আপুনি কণ্টিনিউ কৰি থাকিব পাৰে ৰিটায়াৰমেণ্টৰ পাছতো। লগতে ইউ কেন এক্টিভেট দ্য লেপছ পলিচি। ইয়াত লেপছ পলিচি যদি থাকে তেতিয়া আপুনি তাক এক্টিভেট কৰিব পাৰে। ইউ কেন গেট এ ডুপ্লিকেট পলিচি বণ্ড ইফ দ্য অৰিজিনেল বণ্ড ইজ লষ্ট। যদি আপোনাৰ অৰিজিনেল বণ্ড লষ্ট হয় তেতিয়াহ'লে আপুনি এখন ডুপ্লিকেট পলিচি ইয়াৰ পৰা উলিয়াই ল'ব পাৰিব। ইউ কেন টেক এ লোন বাই প্লেডিং দ্য পলিচি। পলিচিখন আপোনালোকে জমা দি ঋণ গ্ৰহণ কৰিব পাৰে, এইটো ইয়াৰ এটা ডাঙৰ সুবিধা হয়। ইউ কেন চেঞ্জ নমিনেশ্যন এট এনি টাইম। ইয়াৰ উপৰিও আপুনি যদি নমিনি সলনি কৰোঁ বুলি ভাবে তেতিয়া কি কৰিব পাৰে, চেঞ্জ কৰিব পাৰে। যদি আপুনি ডাকঘৰত ইঞ্চুৰেঞ্চ কৰে তেতিয়াহ'লে আপোনালোকে ইনকাম টেক্স বেনিফিট পাব। প্ৰিমিয়াম পে'মেণ্ট মেথড কেনেকুৱা হ'ব চাওক, আপোনালোকে কেনেকৈ প্ৰিমিয়াম দিব। ইউ কেন পে' দ্য প্ৰিমিয়াম অফ ইয়'ৰ PLI পলিচি থ্ৰু ওৱান অফ দ্য ফলোয়িং মেথডছ। You can pay the premium from your salary. Please check your employer for the arrangement. এতিয়া আপুনি চেলাৰীৰ পৰা প্ৰিমিয়াম দি থাকিব পাৰে। প্ৰিমিয়াম আপোনালোকে পোষ্ট অফিচতো গৈ দিবগৈ পাৰে আৰু ৰিচেণ্টলি যিহেতু অনলাইন হৈছে গতিকে অনলাইনো আপোনালোকে প্ৰিমিয়াম পে' কৰিব পাৰে। এতিয়া প্ৰিমিয়াম পে'মেণ্ট ফ্ৰিকুৱেঞ্চি আপোনালোকে কেনেকৈ প্ৰিমিয়াম দিব পাৰে সেইটো চাওক। প্ৰিমিয়াম যিহেতু দিয়াৰ মেথড থাকিব, আপুনি মান্থলি দিব পাৰে, হাফ ইয়েৰলি দিব পাৰে, ইয়েৰলিও দিব পাৰে, মানে তিনিটা অপশ্যন ইয়াত আছে। আপুনি মাহে মাহে প্ৰিমিয়াম দিয়াৰ ব্যৱস্থা কৰিব পাৰে বা বছৰত দুবাৰ দিব পাৰে, হাফ ইয়েৰলি আৰু ইয়েৰলি, মানে বছৰত আপুনি একেবাৰতেই প্ৰিমিয়াম দিয়াৰ ব্যৱস্থা কৰি ল'ব পাৰে। আৰু যদি আপুনি ইঞ্চুৰেঞ্চ পলিচি ডাকঘৰত কৰে তেতিয়াহ'লে লেপছ কেতিয়া হ'ব, লেপছ পলিচি কি আপোনালোকে চাওক। যদি ইউ ডু নট পে' দ্য প্ৰিমিয়াম 6 months ফৰ এ পলিচি ডেট ইজ লেছ দেন 3 years old। এতিয়া আপোনাৰ পলিচিখন 3 বছৰ হোৱাই নাই আৰু যদি আপুনি 6 মাহ প্ৰিমিয়াম নিদিয়ে তেতিয়াহ'লে আপোনাৰ পলিচি লেপছ হ'ব পাৰে। ইউ ডু নট পে' দ্য প্ৰিমিয়াম ফৰ 12 months ফৰ এ পলিচি ডেট ইজ মোৰ দেন 3 years old। আৰু 3 বছৰ হৈ গ'ল, তাৰ পাছত আপুনি 12 মাহলৈকে কি হৈছে প্ৰিমিয়াম দিয়া নাই, তেতিয়াও আপোনাৰ পলিচি লেপছ হ'ব পাৰে। ইউ হেভ দ্য অপশ্যন অফ এক্টিভেটিং দ্য লেপছ পলিচি। টু এক্টিভেট ইউ নিড টু পে' দ্য ইউ প্ৰিমিয়াম উইথ এ পেনাল্টি। এতিয়া পেনাল্টি দি পেলাই আপুনি কি কৰিব পাৰে, আপোনাৰ পলিচিখন কৰিব পাৰে। আপোনালোকৰ পলিচিখন যদি চাৰেণ্ডাৰ কৰিব খোজে তেতিয়া আপোনালোকে পলিচিখন চাৰেণ্ডাৰো কৰিব পাৰে আৰু চাৰেণ্ডাৰ কৰাৰ লগে লগে আপোনালোকে কি হৈছে যিটো চাৰেণ্ডাৰ ভেলু থাকিব সেইটো আপোনালোকক দি দিব, অৰ্থাৎ ইমিডিয়েট যিটো বেনিফিট আপোনালোকে পাব লাগে সেইটো পাই যাব আৰু সেইটোকে কোৱা হয় চাৰেণ্ডাৰ ভেলু। নেক্সট হ'ল ডেথ অফ পলিচি হোল্ডাৰ। যদি পলিচি হোল্ডাৰৰ দুৰ্ভাগ্যবশতঃ মৃত্যু হয় তেতিয়াহ'লে তেওঁ যিখিনি টোটেল তেওঁ পাব লাগে সেইখিনিত কি হ'ব, তেওঁৰ যি নমিনি থাকিব সেই নমিনিয়ে সকলোখিনি পইচা লগতে বোনাছ সহ লাভ কৰিব। ইতিমধ্যে কোৱা হৈছে যে PLI 6 প্ৰকাৰৰ। এতিয়া কোনটো পলিচি আপোনাৰ বাবে বেছি লাভৱান হ'ব সেই সম্পৰ্কত আপোনালোকে এটা উদাহৰণ চাওক। যদি আপোনালোকে 20 বছৰত হোল লাইফ ইঞ্চুৰেঞ্চ কৰিছে তেতিয়াহ'লে আপোনালোকৰ প্ৰফিট কেনেকুৱা হ'ব চাওক। চাম এচিয়ৰ্ড আপোনালোকৰ ধৰি লওক 10 লাখ টকা আৰু তেতিয়া আপোনালোকে মান্থলি প্ৰিমিয়াম দিব লাগিব 1600। টোটেল প্ৰিমিয়াম হ'বগৈ তেতিয়া 6,72,000 আৰু বোনাছ আৰ্ণ আপোনালোকৰ হ'ব 26,60,000। মেচিউৰিটি বেনিফিট চাওক 36,60,000। এইটো হোল লাইফ ইঞ্চুৰেঞ্চ যদি কৰে আপোনালোকে এইখিনি মেচিউৰিটি বেনিফিটছ পাব। এণ্ড'মেণ্ট ইঞ্চুৰেঞ্চ যদি কৰে তেতিয়াহ'লে যদি পলিচি হোল্ডাৰৰ 20 years হয়, চাম এচিয়ৰ্ড 10 লাখ, মান্থলি প্ৰিমিয়াম আপোনালোকৰ হ'ব 2,000 আৰু টোটেল প্ৰিমিয়াম পেইড হ'ব 8,40,000। মেচিউৰিটি বেনিফিটছ হ'ব 28,20,000। যদি আপোনালোকে কনভাৰ্টিবল হোল লাইফ ইঞ্চুৰেঞ্চ কৰে, যদি পলিচি হোল্ডাৰৰ বয়স ধৰি লওক 20 বছৰ, চাম এচিয়ৰ্ড 10 লাখ, মান্থলি প্ৰিমিয়াম হ'ব তেতিয়া 1,400 আৰু টোটেল প্ৰিমিয়াম পেইড হ'ব 6,72,000। বোনাছ আৰ্ণ হ'ব 30,40,000 আৰু মেচিউৰিটি বেনিফিটছ চাওক 40,40,000। নেক্সট এণ্টিচিপেটেড এণ্ড'মেণ্ট ইঞ্চুৰেঞ্চ পলিচি যদি কৰে,
পলিচি হোল্ডাৰৰ ধৰি লওক বয়স 20 years আৰু সাম এচিয়ৰ 10 লাখ মান্থলি প্ৰিমিয়াম আপোনালোকৰ হ'ব তেতিয়া 5000 টোটেল প্ৰিমিয়াম পেইড হ'ব 12 লাখ বোনাছ আৰ্ণ হ'ব 9,60,000 আৰু টোটেল বেনিফিট হ'ব 19,60,000 নেক্সট আপোনালোকে যদি জইণ্ট লাইফ এচুৰেঞ্চ কৰে পলিচি হোল্ডাৰৰ বয়স ধৰি লওক 21 years আৰু সাম এচিয়ৰ 10 লাখ মান্থলি প্ৰিমিয়াম তেতিয়া আপোনালোকৰ হ'ব 4,200 টোটেল প্ৰিমিয়াম পেইড হ'ব 10,08,000 বোনাছ আৰ্ণ হ'ব 10,40,000 মেচিউৰিটি বেনিফিট হ'ব 20,40,000 যদি আপোনালোকে চিলড্ৰেন পলিচি কৰে তেতিয়া চিলড্ৰেনৰ বয়স ধৰি লওক 5 বছৰ সাম এচিয়ৰ 3 লাখ মান্থলি প্ৰিমিয়াম হ'ব 1,776 rupees আৰু টোটেল প্ৰিমিয়াম হ'ব 4,26,240 বোনাছ আৰ্ণ হ'ব 3,12,000 মেচিউৰিটি বেনিফিটছ হ'ব 6,12,000 কোনখন পলিচিয়ে কেনেকুৱা ধৰণৰ সুবিধা দিব নিশ্চয় আপোনালোকে অলপ হ'লেও আভাস পাইছে পৰৱৰ্তী পৰ্যায়ত আমি প্ৰতিখন পলিচি সম্পৰ্কত আলোচনা কৰিবলৈ চেষ্টা কৰিম এতিয়া যদি আপুনি এতিয়াও লাইফ ইনচুৰেঞ্চ পলিচি কৰা নাই তেতিয়াহ'লে আপোনালোকে ডাকঘৰতে লাইফ ইনচুৰেঞ্চ পলিচি কৰিব পাৰে যিহেতু ডাকঘৰত বোনাছটো বহুত বেছি হয় আজি ভিডিঅ'টোত আমি এইখিনি কথা আপোনালোকৰ বাবে আলোচনা কৰিছোঁ যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু ভৱিষ্যতে এনে ধৰণৰ বিষয়বস্তু সম্পৰ্কে জানিবৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থবলৈ নাপাহৰিব ধন্যবাদ